আজি বৰ বৰ হৈ আছো ক'তো যাব পৰা নাই আজি দেওবাৰ তাতে আজি এন্দৰো খবৰ নাই লগৰকেইটাৰ ক'ত বা গেল কি কৰা যায় কি আছে ঘুন্নু কি কৈছে কি কৰিবি আৰু এই দেওবাৰ বৰিং হৈ আছো ক'ৰবাত যাব পাৰিলে ভাল আছিল দেউতা অলপ বজাৰত দেখি পৰা ফুৰি আহো যাওঁ মোৰ আলহী আহিব কিবা বস্তু আনিব লগা আছে যৌতে শুন শিখৰ কিন্তু খাব লাগিব তোৰ পাৰ্টনাৰটো অসুখ মৰিব ওলছি কি অসুখ কি হৈছে প্ৰেছাৰ উঠি মৰিব ওলছি হয় নেকি ইয়াৰ বোলে বেমাৰ নাই মৰিব ওলছি আহোঁতে খবৰ ল'ম যাওঁ বজাৰৰ পৰা আহোঁগে আহোঁতে সোমাম দে তালুকদাৰ কোনবা আহিল আছো ভিতৰত বেমাৰ বোলে বেমাৰ দে কি কবি আর এইটো থৈ দিছোন জগদা এইটো নিয়ে এইটো থৈ দি ফ্ৰিজত থৈ দি মই বহিল ৰ বৰ অসুখ দে মোৰ তোৰ আৰু কি বেমাৰ হলে হঠাতে কালি গেলি দেখোন ভালে আছিলি আজি আৰু কি হ'ল তোৰ হঠাৎ এইগিলা মৰাণ নোহোৱা বস্তু গম নাপাকে হয় তৎক্ষণাত হয় হাই প্ৰেছাৰ টিকেট কাটবই ধৰিছিলো বাছা মই দে ভাই আজিকালি চবৰে বেমাৰ হৈছে হাই প্ৰেছাৰ খালি ষ্ট্ৰোক কিবা এইগিলাখানে হৈছে এইগিলাখান কি কবি আর এই ভ্যাকসিন লোৱাৰ পৰা কিবা সেনেকুৱা হোৱা বুলি আমি মানুহগিলাখান কৈ দেখোন নাই মুখে মুখে শুনি আছো সেনেকুৱা কিবা এটা হ'ল নেকি তাকেইতো ভয় লগা হৈছে আজিকালি বেমাৰ বহুত ভয় লাগে দেই সাৱধান কলফুল চলফুল নাখাবি তই আৰু খাই বেছি অলপমান ভালকৈ চলবি এইটো পাৰা চাৰা মাংস চাংস নাখাবি খাব নালাগে কি কবি এইগিলাৰ বেমাৰ গিলা এনেকে আহে দিয়াৰ তই আহিলি ভালে কৰিলি কিবা চৰপাত তৰপাত চাহ তাহ খাই যা জগত দা চৰপাতকে অলপ লৈ আহ নাই দিয়াৰ একে আসলি না আৰু ক'বাক গেছলি বজাৰত গেছিলো ৰ মতে জগতদাক লগ পালো তোৰ বেমাৰ বুলি ক'লা আহোঁতে বোলে তো খবৰ এটা লৈ যাওঁ তোৰ ফোন আহিলে হেল্ল' কুকুৰ ক'ত আছা মই আছো তাতে সেইকাৰণে এনে কুকুৰ বুলি কওঁ নেকি তোক যি দেৰি হৈছে তোৰ খবৰ আছে নে আলহী আহিছে এফালে আলহী আহিছে নেকি দে মই যাই আছো দে সোনকালে যাই আছো কোনে ফোন কৰিছিলে কোনে ফোন কৰিছিল ফাদাৰ ফাদাৰে যে বস্তু নিব দিছি ফোন কৰছি মামাহঁত আছি বোলে আছি নেকি আছি জগতদা ঠঙাটো লৈ আহা ঠঙাটো লাগে ফাদাৰে ভাল বো মামাহঁত আছি এই বস্তু নিব দিছি মিঠাই আৰু কল আছে ইয়াতে আছে নে আছে তই ভালকৈ থাকিবি আমি যাই থাকো না কি কওঁ যাওঁতে আমি যাই থাকো দেৰি হ'ল থাকা কি খচ্চৰ মানুহ মোক গেলি বস্তু আনা বুলি ভাবি পেলাই মই চৰপাত তৰপাত খুৱালো যাওঁতে ফ্ৰিজত থৈ পেলাই লৈ গেল খচ্চৰতে মোৰ খবৰ ল'বা আহি পেলাই মোৰ তাতে খাই লৈ গুচি গেল এনে মানি থাকিলে মোৰ প্ৰেছাৰ 2 গুণ হ'ব মোৰ প্ৰেছাৰ উঠছি আৰু মৰলো দে